হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে। আৰু ময়ো আহিলোঁ, মানে বেজী দি পিনে হাতখন পূৰা বিষাই আছে। মানে এইটো মোৰ ছেকেণ্ড বেজী হয়, মানে 6 মান্থত দিছে এইটো। আৰু এইপিনে এতিয়া আমি খাই আছোঁ আপেল, এইপিনে মুনু। আৰু আজি আমি যাম ঘৰত, মানে মুনু আৰু মই যাম। হাজবেণ্ড গৈছে মৰিগাঁৱত, মানে মাহীহঁতৰ ভাইটি তাত গৈছে, তাত কিবা চাকৰি কৰে। তো গাইছ পিছত লগ পাই আছোঁ। আৰু এতিয়া আমি ভাত খাব আহিলোঁ, মানে মায়ে ভাত দি পিনে মাতি আছিলে, তো খাই লওঁ আৰু। ভাতকেইটা খায়ে ধেমাধু মলাই মানে ঘৰত যাবলৈ। মনক কৈছোঁ হেল্ল' গাইছ, ভাত খাই পিনে আমি যাব ৰেডি হ'লোঁ। ভাত খায়ে মানে ৰেডি হৈছোঁ, মানে পিনে মনো শুনো আৰু মই যাওঁ। আৰু আজি বহুত দিনৰ ঘৰত পূৰা ডাৰ্ক লিপষ্টিক লৈছোঁ। আৰু এতিয়া ৰিক্সাত যাম আমি, ৰিক্সা ৰাখিব লাগিব। পূৰা ৰ'দ দিছে আৰু বেজী দিয়া হাতখন পূৰা বিষ। এইটো মানে মোৰ ছেকেণ্ড বেজী হয়, 6 মান্থৰ। আৰু এতিয়া মোৰ 6 মান্থত মানে পৰিছে আৰু, আজি 5 দিন হ'ল। আৰু পূৰা ঠিকে আছে, আৰু চাওঁ এতিয়া আৰু ৰ'দে ৰ'দে গাইছ। টপলা টপলি লৈ গাইছ, আমি ঘৰত আহি পোৱা বহুতে দেৰি হ'ল। আৰু ঘৰৰ পৰা আমি এতিয়া বকত আহিলোঁ, মানে অলপ কিবা কাম আছে বাৰ, আৰু কিবা খাব আহিলোঁ ইয়াতে। তো ৰেষ্টুৰেণ্ট এখনত আহিছোঁ আৰু বহি আছোঁ। আৰু এতিয়া আমি ৰখিলোঁ এম বজাৰত, পাগল আমনু আৰু ময়ে ৰখিলোঁ। আৰু চাই লওঁ কি কি মানে, আৰু এইপিনে বেবীৰ কাপোৰবিলাক আছে, চাওঁ আৰু এবাৰ। এনে এতিয়াৰ পৰা ষ্টাৰ্ট হ'লে নেকি তোমাৰ? মৰম লাগিছে এইযোৰ চোৱাচোন, এইযোৰ লৰাই নে ছোৱালী বা এইযোৰ, এইযোৰ চোৱাচোন মৰম লাগিছে না। আৰু পুৰা বেজী দি শিকে এতিয়া, হ'ব দিয়া ৱাই হাৰে, এই ৰাস্তাই ৰাস্তাই ক'ৰবাত বুক পাবা। নাই চা কল বজাৰ চুজাৰ কৰি বেছি নহয় বাবা, সৰু বস্তু আৰু এতিয়া খৰাহী পালোঁ, আহি এইপিনে সৰু বা খাই আছে আইচক্ৰীম, মানে দেউতাই আনিছিলে। আৰু এইপিনে দেউতা বহি আছে। এই মোক মাজে মাজে মাৰিছ দি থাকে, বিৰাট ভালেই গাইছে। পিছত আৰু বেবী দিয়াৰ পিছত গাইছ, মোক মৰম নকৰা হ'বই।
আজি মনে মালিচ কৰি দি আছে আমার ডাঙর মনু এইটু মোবাইল চাই আছে হাই আর এইটু সরু মনু কি কই আছো সরু মনু হ্যাঁ হ্যালো এইয়া কলে আমার দিছি আছে এইয়া এইটু তুমি কি কৰি আছো জবিতে বিতে হাই গাইস মইটা পড়া হৈ গেল হব হব আসাই দেখ।